কোভিড-19ৰ ভয়াবহতাৰ বাবে অসম আৰক্ষীয়ে যান বাহনৰ ক্ষেত্ৰত নতুন নিয়ম গ্ৰহণ কৰিছে। নতুন নিয়ম অনুসৰি আজি জালুকবাৰী তন্ন তন্নকৈ আৰক্ষীয়ে যান বাহনত তালাচী অভিযান চলাইছে। দুচকীয়া বাহনত অকল এজন আৰোহী আৰু চাৰিচকীয়া বাহনত দুজন যাব পাৰিব বুলি জনাইছে। অন্যহাতে মাস্ক পিন্ধাটো বাধ্যতামূলক। অকল মাত্ৰ মিডিয়া, পুলিচ, মেডিকেল আৰু অত্যন্ত জৰুৰী কামত যোৱা যান বাহনৰ ক্ষেত্ৰতহে আইন শিথিল কৰা হৈছে। চাওক আমাৰ এক প্ৰতিবেদন। হয়, আজি মাননীয় ৰাজ্য চৰকাৰৰ তৰফৰ পৰা যিখিনি আমি আদেশ পাইছোঁ, মাননীয় আমাৰ কমিশনাৰ তৰফৰ পৰা যিখিনি হুকুম পাইছোঁ, সেইমতে আমি তন্নতন্নকৈ যান বাহনবিলাক তালাচী চলাই আছোঁ। জালুকবাৰীত এখনো যান বাহন আমি এনে যাব দিয়া নাই। কেৱল তেখেতসকলৰ ইনষ্ট্ৰাকশ্যন মতে যিখিনি ইমাৰ্জেঞ্চি আছে, ধৰি লওক মেডিকেল, পুলিচ, মিডিয়া বা এনে যিখিনি বস্তু আছে, মানে নহ'লে নহয়, এচেঞ্চিয়েল হয়, তেখেতসকলৰ ক্ষেত্ৰত কিছু শিথিলতা কৰিছোঁ আমি। আৰু সকলোকে মাস্ক পিন্ধাটো অলৰেডি বাধ্যতামূলক, আৰু কোনোবা নাই যদি আমি বাইকৰ পৰা হওক, গাড়ীৰ পৰা হওক নমাই দিছোঁ, তেখেতসকলক ওচৰৰ ফাৰ্মাচী পাকৰ পৰা কিনাৰ পিছতহে যাব দিছোঁ। আৰু চাৰিচকীয়া বাহনত যিটো কৈছে যে এজন বা এজনৰ ড্ৰাইভাৰজনত এজন মানুহ উঠিব পাৰে, কিন্তু দেখা গৈছে দুই এখন গাড়ীত আৰু এজন মানুহ আহিছে মাত্ৰ তিনিজন কৰি। তো তেখেতসকলক বুজাই দিছোঁ যে এনেকুৱা নকৰিব আপোনালোকে, এইটো যিহেতু এতিয়া ৰাজ্য চৰকাৰৰ হুকুমৰ মানে পৰিপন্থী হয়, গতিকে আপোনালোক কি ব্যৱস্থা কৰি আহে পাৰে আহিব। একেবাৰে ইমাৰ্জেঞ্চি খেলি আৰু দুই একবাৰ এৰি দিছোঁ আৰু উপায়। কবিতা সূত্রধার, রিপোর্ট, নিউজ 24 নর্থ ইস্ট, গুয়াহাটি।